আৰু বুঢ়াজী ক্ষণত মনত পৰিছে মই যিদিনা প্ৰথম মাৰ হাতত ধৰিয়ে বিদ্যালয়লৈ আহিছিলোঁ, বিদ্যালয়ত খোজ কৰিছিলোঁ আৰু তেতিয়া মনত আনন্দ আছিল যে নতুন কিছুমান মুখৰ সৈতে চিনাকি হওক, নতুন চৰিত্ৰবিলাকৰ সৈতে চিনাকি হওক, নতুন মানুহবোৰ পাম। কিন্তু সেই নতুন মানুহবোৰ এটা পৰিয়ালৰ দৰে হৈ পৰিলে আৰু আজি তেওঁলোকক এৰি যোৱাৰ বেদনাত যেন থাকিবই পৰা নাই। এই সময়খিনিয়ে যদি ইমান সোনকালে পাৰ হৈ গ'ল যে আমি কোনেও গমেই নাপালোঁ কথা বতৰা, এই সকলোবোৰ চাগে আমি এনেকৈ আৰু কেতিয়াও নাপাওঁ। এই সময়খিনি সঁচাকৈ কিন্তু আজি বুজিছোঁ যে দশম শ্ৰেণীসমূহ ছাত্ৰ ছাত্ৰী হৈ মই আপোনালোকৰ পৰা আশীৰ্বাদ। আগন্তুক হাইস্কুল একান্ত পৰীক্ষাত আমি এটা ভাল ফলাফল লৈ অঞ্চলটোলৈ বিদ্যালয়খনলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰোঁ। ইয়াকে সঁচাকৈ 11 বছৰ এই বিদ্যালয়ত পঢ়িলোঁ, বহুত স্মৃতি আছে, তাত তিতা মিঠা সকলো অন্তৰ্ভুক্ত। কিন্তু সেই তিতা স্মৃতিবোৰ আজি এই যিটো অনুষ্ঠান পাতিছে, ইয়াত যিটো অনুষ্ঠান আমাৰ কাৰণে অনুষ্ঠিত কৰিছে, সেয়া সেই তিতা স্মৃতিবোৰ মিঠা হৈ দেখা দিছে। কেতিয়াও পাহৰিব নোৱাৰোঁ এই বিদ্যালয়ক, সদায় স্মৃতিৰ পাতত সেই বিদ্যালয়ৰ কথা, স্মৃতিৰ সদায় সজীৱ হৈ থাকিব। এই বিদ্যালয় নাচাচাবিনী মোৰ প্ৰিয়, সদায় প্ৰিয়। ভৱিষ্যতেও জীৱনত যদি যিমানেই ভাল কলেজ বা যিমানেই য'ত নপঢ়োঁ কিয়, এই বিদ্যালয়ৰ সমান, এই স্কুলীয়া জীৱনৰ সমান আৰু একো হ'ব নোৱাৰে। এই অনুষ্ঠানটি, যিটো অনুষ্ঠান আমাৰ বাবে আয়োজন কৰিছে, এই অনুষ্ঠানটি আন বিদ্যালয়ত পতা কথা আমি গম শুনাও নাই। আৰু আগতে আমি যিখিনি আমাৰ অগ্ৰজসকলক দেখিছোঁ, তেওঁলোকৰ কাৰণেও এনেকুৱা অনুষ্ঠান আমাৰ বিদ্যালয়ে সদায় আয়োজন কৰে। আৰু এই অনুষ্ঠানটিৰ কাৰণে যিখিনি অনুষ্ঠানে আমাক দিছে, সেইখিনিৰ কাৰণে আমাৰ অগ্ৰজসকলে কয় যে তেওঁলোকৰ ৰিজাল্টটো এই অনুষ্ঠানটিয়ে যে ভাল কৰিছে, এই অনুষ্ঠানটিৰ কাৰণে তেওঁলোক যে সফল হৈছে, সেই কথা তেওঁলোকে বহুতবাৰ কয়। আৰু ময়ো ভাবোঁ এই অনুষ্ঠানটিৰ যিটো কথা আমি শুনিলোঁ, ভাষণ শুনিলোঁ, ছাৰহঁতে যি যি ক'লে আমাক, সেইখিনি প্ৰেৰণা হিচাপে লৈ আমি মানে পঢ়ি যাম আমাৰ আগন্তুক SSLC পৰীক্ষাত। এই যিখিনি আজি অনুষ্ঠানত হ'ল, সেইখিনি আমাৰ অনুপ্ৰেৰণা উৎস হিচাপে সদায় ৰৈ থাকিব। আৰু জীৱনত এই অনুষ্ঠানৰ সকলো কথা সদায় মোৰ মনত সজীৱ হৈ থাকিব, সদায় কেতিয়াও পাহৰিব নোৱাৰোঁ নাচাচাবিনীক, সদায় প্ৰিয়, সদায় প্ৰিয়, জয়তো নাচাচাবিনী। অধ্যক্ষ ছাৰ, আমাৰ নিপেন্যুক ছাৰৰ কথা মই মানে ভাষাৰে বৰ্ণনা কৰিব নোৱাৰোঁ। প্ৰতিটো ক্ষেত্ৰতে তেওঁ আমাৰ লগত থাকে, প্ৰতিটো কথাতে, অনুষ্ঠান হওক যিয়ে নহওক কিয়, আমাৰ যিখিনি সমস্যা হয় তেওঁ সেই সমস্যা সমাধান কৰিবলৈ তেওঁ সদায় চেষ্টা কৰি যায়। তেওঁ যিখিনি আমাক সহায় কৰিলে, এই 11 বছৰৰ পৰা পঢ়িলোঁ মই এই বিদ্যালয়ত, সেই 11 বছৰ তেওঁ যিখিনি সহায় কৰিলে মই মানে কেতিয়াও মানে ভাষাৰে ক'ব নোৱাৰোঁ, ইমানেই তেওঁ সহায় কৰিলে। অকল মোক বুলি নহয়, আমাৰ বিদ্যালয়ৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীকে তেওঁ মানে ইমানেই সহায় কৰে, প্ৰতি ক্ষেত্ৰতে তেওঁ লগ দিয়ে। এজন তেওঁ কেৱল এজন অধ্যক্ষ নহয়, তেওঁ আমাৰ বন্ধুৰ দৰে। ব্যতিক্ৰমী ধৰণেৰে বিদায় মিটিংটো পতা হয় আৰু ইয়াৰ আগত যিমানবোৰ বেটছ ওলাই গৈছে সকলো বেটছতে এনেকৈয়ে পাতি ৰখা হৈছে। আচলতে এই কিনো ক'ম, বিদায় বেলাত ছাৰ বাইদেউসকলৰ ছত্ৰছায়াত 12 বছৰে থাকিলোঁ, লগৰ ল'ৰা ছোৱালীবিলাকৰ লগত চিনাকি হ'লোঁ। এই চিনাকি মুখবোৰ, চিনাকি মানুহবোৰ এটা পৰিয়ালৰ দৰে আমি আছিলোঁ, কিন্তু আজি এই 12 বছৰীয়া যাত্ৰাৰ অন্তত আমি ওলাই যাবলৈ লৈছোঁ। গতিকে এই ক্ষেত্ৰত আমি সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত আমি এটা ভাল ফলাফল লৈ নামটি অঞ্চলৰ লগতে নামটি চাৰি জাতীয় বিদ্যা নিকেতনৰ গৌৰৱ অক্ষুণ্ণ ৰাখিব পাৰোঁ, তাকে ক'ম আৰু মই। আচলতে কাৰ্যসূচী বুলিবলৈ তেনেকৈ নাছিলে, খুব কম সময়তে কৰা হ'ল। আৰু আমাৰ সৰু সৰু ছাত্ৰ ছাত্ৰী, সৰু সৰু ভাইটি ভণ্টিসকলে কাৰ্যসূচীসমূহত অংশগ্ৰহণ কৰিলে, নাচ গানৰ পৰা আৰম্ভ কৰি। সেই সময়ত বহুত ফূৰ্তি লাগি আছিলে, কিন্তু পিছত যেতিয়া বিদায় মুহূৰ্তত উপনীত হ'লোহি, সঁচাকৈয়ে বহুত দুখ লাগিলে। আৰু সেয়াই, চৰকাৰী শিক্ষা অনুষ্ঠানৰ লগতে এখন ব্যক্তিগত শিক্ষা অনুষ্ঠান, কিন্তু তাৰ ব্যতিক্ৰম দেখা গৈছে বহু বিদ্যালয়। কি হ'ব, আচলতে নামটি অঞ্চলৰ এইখনেই প্ৰথম জাতীয় বিদ্যালয়, নামটি চাৰি জাতীয় বিদ্যা নিকেতন। এই বিদ্যালয়খনত আচলতে আমাৰ বাবে গৌৰৱৰ কথা যে বিদ্যালয়খনে ইতিমধ্যে 25 বছৰ অতিক্ৰম কৰিছে, আমাৰ ৰূপালী জয়ন্তী বৰ্ষও চলি আছে, আৰু তাৰ লগতে সংগতি ৰাখি আজি আমাৰ দশম শ্ৰেণীৰ বিদায় অনুষ্ঠানটো পতা হ'ল। গতিকে মই ভাবোঁ যে আমাৰ নামটি চাৰি জাতীয় বিদ্যা নিকেতনৰ এই সৰ্ব
সর্বাঙ্গীন উন্নতি অটুট থাকক, নামতিচাৰি জাতীয় বিদ্যা নিকেতন আৰু আগবাঢ়ি যাওক, আৰু ভাল ফলাফল এটা আনিবলৈ মোৰ লগতে আমি সকলোৱে চেষ্টা কৰিম। নামতিচাৰি জাতীয় বিদ্যা নিকেতন এই বিদ্যালয়খনৰ অধ্যক্ষ শ্ৰীযুত নৃপেনদেউ ডাঙৰীয়া, তেওঁ আমাক সদায় পঢ়িবলৈ উৎসাহ দিছিলে। কেতিয়াবা বেয়া কাম কৰিলেও গালি পাইছিলে যদিও কাহানিও মনত বেয়াভাৱে তেওঁৰ কথা লোৱা নাছিলোঁ। সদায় তেওঁ নতুন নতুন আইডিয়াৰ সহায়ত আমাক নতুন নতুন কৌশলৰ সহায়ত পঢ়া বস্তুবোৰ মনত ৰাখিবলৈ সদায় সহায় কৰি গৈছে। পঢ়া শুনাৰ উপৰিও আন বহু ক্ষেত্ৰত তেওঁ আমাক সহায়ো কৰিছিলে। অকল পঢ়া শুনাতে পঢ়ি নাথাকিবলৈ তেওঁ বাকীবোৰ ক্ষেত্ৰতো আমাক আগবাঢ়ি যাবলৈ সদায় সহায় কৰিছিল। ইয়াৰ বিষয়ে ইয়াকে কৈ মোৰ সম্পৰ্কটো সামৰণি পাইছোঁ।